Madhurima. Agbarhaise My Airtel app, ISL Season 3, Sunfresh Dairy Whitener, Scalp Plus Shampoo, Lia Agarbatti, Hoktihali aru Husta Horiror Babe, Iuruin Nutrigrain, TVS Apache RTR, Aru, Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক সদায় থকাৰ দৰে আজিও আমাৰ হৈতে আছে এগৰাকী বিশেষ অতিথি আৰু আজিৰ অতিথি হৈছে কোৰিয়োগ্ৰাফাৰ কালচাৰেল এক্টিভিষ্ট তথা ৰাইটাৰ প্ৰণামী ভাগৱতী নিশ্চয়কৈ আপোনালোকে অনুষ্ঠানটিত অংশগ্ৰহণ কৰিব পাৰে গতিকে দেৰি একেবাৰে নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছো ধন্যবাদ আৰু কলুৱে ইতিমধ্যে কোৰিয়োগ্ৰাফাৰ লগতে কালচাৰেল এক্টিভিষ্ট তাৰ লগতে ৰাইটাৰ গতিকে তিনিটা আইডেণ্টিটি চিনাকি আপোনাৰ সৈতে জড়িত হৈ আছে গতিকে ৰাইটাৰ হিচাপে নিজকে পৰিচয় দি ভাল পায় কোৰিয়োগ্ৰাফাৰ বা কালচাৰেল এক্টিভিটিজ কোনটো এক্টিভিষ্ট মানে কোনটো আগত ৰাখি ভাল পায় মই আৰ্টিষ্ট হিচাপে ভাল পাওঁ কাৰণ এই তিনিটা যিখিনি টাইটেল এতিয়া জড়িত হ'ল এই তিনিটা অল থ্ৰী আৰ ৰিলেটেড টু আৰ্ট মই আৰ্টৰ ওপৰত লিখোঁ মই কালচাৰেল এক্টিভিষ্ট হয় মই আৰ্ট এণ্ড কালচাৰ প্ৰমোট কৰোঁ বি এড ষ্টুডেণ্ট হওক প্ৰফেচনেল হওক বা আণ্ডাৰ প্ৰিভিলেজ চিলড্ৰেন হওক আৰু মই নিজে কোৰিঅগ্ৰাফ কৰি আহি আছোঁ বহুত বছৰ হ'ল ত' মই এই তিনিটা চিনাকি মোৰ আৰ্টৰ লগত জড়িত নিশ্চয় আৰু ছয় বছৰ বয়সৰ পৰা আপুনি নৃত্যৰ সৈতে জড়িত হৈছিলে গতিকে প্ৰথম মটিভেশ্যনটো ক'ৰ পৰা আহিলে একেবাৰে কম বয়স সেইটো আৰম্ভণি কৰিবৰ কাৰণে মটিভেট বুলি ক'বৰ কাৰণে আচলতে মোৰ গাতে আছে নেকি মানে আগতে নাচি থাকোঁ মাহঁতে কয় যে মিউজিক এটা বাজিলেই মই নাচি থাকোঁ চ' সেইকাৰণে দেউতাই মানে সেই স্পিৰিটটো দেখি পেলাই তেতিয়া বিপুল দাস ছাৰ নতুন নতুনকৈ দেলহিৰ পৰা জাষ্ট ৰিটাৰ্ণ কৰিছিলে আৰু তেখেতৰ স্কুলখন চেনিকটিত আৰম্ভ কৰিছিলে চ' মোৰ মানে এইটো দেখি পেলাই স্পিৰিটটো দেখি পেলাই দেউতা তাতে লৈ গৈছিলে আৰু তাৰ পৰাই মোৰ মানে ডান্সৰ লাইফটো তাৰ পৰাই ষ্টাৰ্ট হৈছে গতিকে কথা গুৰু বিপুল দাস ছাৰৰ নাম সকলোৱে জানে সকলোৰে পৰিচিত নাম গতিকে তেওঁৰ সৈতে শিক্ষা গ্ৰহণ কৰা তেওঁৰ পৰা শিক্ষা গ্ৰহণ কৰা সেই অভিজ্ঞতাটো কেনেকুৱা আছিলে আপোনাৰ খুব ভাল লাগিছে আৰু সৰুৰ পৰা নাচি আহিছোঁ আৰু ছাৰৰ আণ্ডাৰত বহুত প্ৰগ্ৰেমো কৰিছোঁ পাৰফৰ্মেঞ্চেছো কৰিছোঁ আৰু কম্পিটিশ্যনছবিলাকত ভাগ লওঁ চ' সেই ছাৰৰ সেইখিনি ছাপৰ্ট আছিলে মোৰ লগত সৰুৰ পৰাই আৰু তেনেকেই মোৰ নাচৰ যাত্ৰাতে মই মোৰ হাজবেণ্ডকো লগ পাইছোঁ জয়ন্ত ভাগৱতী তেখেতেও নিজৰ খুব ভাল কাম কৰি আহিছে ভাত খান্দিৰ পৰা নিপুণ তেখেত আৰু ডান্স কোৰিঅগ্ৰাফিবিলাক নতুন নতুনকৈ তেতিয়া তেখেতে এষ্টাব্লিছ কৰিছে বহুত বহুত শ্বৰ্ট বেলেটছবিলাক বনাইছে চ' জয়ন্তৰ লগতো মোৰ মানে মোৰ বিয়াৰ পিছত মই জয়ন্তৰ পৰা মই বহুত শিকিব পাৰিছোঁ গতিকে এইখিনিতে এটা ডাঙৰ প্ৰশ্ন আহি পৰে যে আপোনাৰ লাইফ পাৰ্টনাৰৰ কথা ক'লে আপোনাৰ জীৱন সংগী জয়ন্তদাৰ কথা ক'লে আপুনি গতিকে তেওঁৰ সৈতে যেতিয়া বিবাহপাশত আবদ্ধ হ'ল গতিকে তেনেকুৱা সময়ত নিশ্চয় অভিভাৱকসকলে নৃত্যৰ সৈতে জড়িত ব্যক্তি এজনৰ লগত তেওঁৰ যিজনীক ছোৱালীজনীক বিয়া দিয়াটো খুব চিন্তা কৰে গতিকে আপোনাৰো কেৰিয়াৰ নৃত্যৰ সৈতে জড়িত হৈ আছিলে তেওঁৰো তেনেকুৱা ধৰণৰ প্ৰফেশ্যন তেওঁ লৈছিলে গতিকে তেনে ক্ষেত্ৰত কিবা ঘৰুৱা সমস্যা আহিছিলে নেকি নাই সমস্যা একেবাৰে অহা নাছিলে আৰু মোৰ আচলতে বহুত সৰুতে মোৰ বিয়া হ'ল আই ৱাজ জাষ্ট 19 জয়ন্তৰ লগত সেইখিনি মই ভাবোঁ যে ভগৱানৰ কিবা এটা নেটৱৰ্কিং আছিলে দেই জয়ন্তৰ লগত যে মোৰ বিয়া হ'ল কাৰণ কিয় আমি লগ পাইছিলোঁ জানুৱাৰী 2002ত আৰু একেই বছৰৰ জুলাই 2002ত আমাৰ বিয়া হৈছে উইথ দুই পক্ষৰ পৰা মানে সন্মতি লৈ পেলাই চ' দুয়োজনৰে ফেমিলি দে ভেৰি হেপ্পী কাৰণ কিয় মোৰ মেইন লক্ষ্যটো আছিলে যে মই নাচি থাকিব লাগিব গোটেই জীৱন মই কেনেকৈ খাম মই কি কৰিম মই নাজানো জাষ্ট হ'ল মাই লাইফ আই শ্বুড কিপ ডান্সিং আৰু মোৰ আই এম লাকি কি মোৰ হাজবেণ্ড ইজ দ্য চেম প্ৰফেশ্যন কাৰণ কিয় মই জয়ন্তৰ পৰা মই বহুতখিনি মটিভেশ্যন পাইছোঁ ফাৰ্ষ্ট কথা আৰু মোৰ বহুত ভিজনখিনি ব্ৰড হৈ গৈছে যে ক্লাছিকেল ফৰ্ম এটা আমি ক্ৰিয়েটিভলি আমি লে পিপলক আমি কেনেকৈ বুজাব পাৰোঁ গ্ৰামাৰক বেছিকৈ আমি নধৰি পেলাই কাৰণ কিয় আমি ক্লাছিকেলৰ যিখিনি গ্ৰামাৰ সেইখিনি জেনেৰেলি ক্লাছিকেল আৰ্টিষ্টবিলাকে বেছি বুজি পায় বা যিসকল অলৰেডি আছে যে চাই থাকে আৰ্ট কনয়েছৰ্ছবিলাক সিহঁতে বেছিকৈ বস্তুটো উপলব্ধি কৰিব পাৰে কিন্তু ইন জেনেৰেল লে পাব্লিকবিলাক যিসকলে ধৰক অলৰেডি ফ'কত আছে বা বলিউড মিউজিকত আছে যে সিহঁতক আমি এট্ৰেক্ট কৰা মেইন যিখিনি ট্ৰিক্স মই সেইখিনি জয়ন্তৰ পৰা শিকিছোঁ
গতিকে সেয়া নিশ্চয় আপোনাৰ কাৰণে খুব ভাল এটা প্লাছ পইণ্ট এটা আছিলে আৰু এইখিনিতে আৰু এটা কথা সুধিবলৈ বিচাৰিম আপুনি যিটো নৃত্যক প্ৰফেশ্যন হিচাপে ল'লে তেনে সময়ত বা এতিয়া বহুত এৱেৰনেছ আহিছে ডান্সক লৈ পেলাই নৃত্যক লৈ পেলাই বা বহুতো ৰিয়েলিটি শ্ব' আহিছে যিয়ে সজাগতা আনি দিছে মানুহৰ মাজত কিন্তু সেই তাহানিৰ সময়ত আপুনি যেতিয়া আৰম্ভ কৰিছিলে তেতিয়া সিমান এৱেৰনেছ নাছিলে বা সেইটোকে কেৰিয়াৰ হিচাপে লোৱাটো অভিভাৱকসকলে পিতৃ মাতৃয়ে নিবিচাৰিছিলে গতিকে তেনেকুৱা এটা সময়ত এনেকুৱা ধৰণৰ কেৰিয়াৰ এটা লোৱাটো আপোনাৰ কাৰণে কিমান চেলেঞ্জিং আছিলে মই পিছে মোৰ মা আৰু দেউতা মোৰ আগৰ পৰাই মোক ছাপৰ্ট কৰে ৰিগাৰ্ডিং ডান্সটো এজ এ কেৰিয়াৰ হিচাপে লোৱাত আৰু তেতিয়া ইমান মিডিয়াত ৰিয়েলিটি শ্ব'জবিলাক নাছিলে গতিকে আমাৰ বস্তুখিনি অকণমান লিমিটেড এইকাৰণে আছিলে কাৰণ আমি কম্পিটিশ্যনৰ কাৰণে যাওঁ বা পাৰফৰ্মেঞ্চৰ কাৰণে যাওঁ বা সিমান মিডিয়াৰ ৰিয়েলিটি শ্ব' ইজ এ ব্ৰড এক্সপ'জাৰ সেইখিনি আমাৰ তাতে নাথাকিলেও কিন্তু সেই ছাপৰ্টখিনি মই পাই আহিছোঁ যে যেনেকৈ যেনেকৈ আমাৰ অপৰ্চুনিটিজবিলাক আছে যেখিনি যাতে আমি সেইখিনিত মানে লেণ্ড আপ কৰিব পাৰোঁ আৰু অপৰ্চুনিটিজবিলাক যাতে আমি গ্ৰেপ কৰিব পাৰোঁ যদি ক'ৰবাত ৱৰ্কশ্বপ আমি ৱৰ্কশ্বপছবিলাক এটেণ্ড কৰোঁ ক'ৰবাত লেকচাৰ ডেম' হয় আমি লেকচাৰ ডেম'জবিলাক আমি এটেণ্ড কৰোঁ কাৰণ কিয় বাহিৰা আৰ্টিষ্ট আহিলে আমি এটা বেলেগ এটা জ্ঞান পাওঁ আমি বাহিৰত গ'লে সেইখিনি আৰু আমাৰ কাৰণে বেলেগ এটা এক্সপিৰিয়েঞ্চ হয় গতিকে সেইখিনি সময়তো সেইখিনি ডেট ৱাজ দ্য খুব ভাল ভাল ষ্টেপছ আছিলে যি যি য'ত আমি মানে লেণ্ড আপ কৰিছোঁ আৰু আৰু প্ৰণামী ভাগৱতী যদি ডান্সাৰ নহ'লে হয় তেনেহ'লে অন্য কি হ'লে হয় বাৰু অন্য চাগে একো নহ'লে হয়তো কাগজৰ পেন এটা লৈ পেলাই হয়তো ৰাইট কৰিলোঁ হয় কেতিয়াবা ৰাইটাৰ হ'লোঁ হয় কিন্তু সেই ৰাইটিংখিনিও মোৰ আৰ্ট এণ্ড কালচাৰৰ লগতে জড়িত হ'লে হয় কিন্তু মই মানে আৰ্টৰ বাহিৰত মোৰ আই জাষ্ট কান্ট থিংক এনিথিং মই যদি আজি এটা কম্পজিশ্যন এটা ভাবোঁ যে এনেকৈ মই কাৰোবাৰ ইণ্টাৰভিউ ল'ম ডেট অলছ' হেজ টু বি এন আৰ্টিষ্ট মই যদি ভাবোঁ যে আজি মই কিবা এটা লিখিম এটা টপিক এটা ফিচাৰৰ ওপৰত ডেট অলছ' হেজ টু বি ৰিলেটেড টু আৰ্ট এণ্ড কালচাৰ কাৰণ মোৰ গোটেই হ'ল মাই লাইফ ইজ ৰিভল্ভ এৰাউণ্ড আৰ্টছ কালচাৰ এণ্ড হেৰিটেজ খুব সুন্দৰ কথা আৰু আপুনি এই ক্ষেত্ৰত নৃত্যক লৈ পেলাই আপুনি বাহিৰতো বহু সময় পাৰ কৰিছে মলডিভছত আপুনি আছিলে এবছৰ কাল আৰু তাৰ লগতে ইউ কে বা আন বহুতো ঠাইতো আপুনি গৈছে গতিকে তাত আমাৰ সেই শাস্ত্ৰীয় নৃত্যক লৈ পেলাই কেনেকুৱা ধৰণৰ এৱেৰনেছ আছে বা তেওঁলোকে কেনেকুৱা পায় আমাৰ সেই শাস্ত্ৰীয় নৃত্যক বা আমাৰ সেই শিল্পটো কেনেকুৱা পায় খুব ভাল পায় আমি জাৰ্মানী গৈছোঁ ইউ কে গ'লোঁ টানজানিয়া মলডিভছ আৰু ডুবাই গৈছোঁ বাহিৰত যিসকল অৰ্গেনাইজেশ্যনছ আছে বা স্কুলছবিলাক আছে সিহঁতে ইণ্ডিয়ান অৰিয়েণ্টেড স্কুলছখিনি যিখিনি আছে সিহঁতে খুব ভাল পায় ইণ্ডিয়ান ক্লাছিকেল ডান্স এণ্ড মিউজিক আৰু খুব প্ৰম'টো কৰে আৰু মই এইটোৱে বিচাৰোঁ যে ইয়াতে যিখিনি আমাৰ চিলেবাছ আছে বিট এনি বৰ্ড তাতেও ধৰক আমাৰ হেৰি আছে ডান্স মিউজিক এজ এ ছিক্স ছাবজেক্ট বুলি আছে CBSE-ত ছিক্স ছাবজেক্ট আছে ডান্স এণ্ড মিউজিক কিন্তু এইখিনি যাতে অকল এটা এক্সট্ৰা কাৰিকুলাৰ বা এটা পাৰ্ট টাইম হৈ পেলাই যাতে নাথাকে ষ্টুডেণ্টছবিলাকৰ কাৰণে ইফ উই আৰ ৰিয়েলি ছিৰিয়াছ কি আমি আৰ্ট এণ্ড কালচাৰটো প্ৰম'ট কৰিব লাগে আৰু তাৰ পৰা আমি আৰ্টিষ্ট উলিয়াব লাগিব নাওনা ছ'ল মটো ইজ আমি ইণ্ডিয়ান ক্লাছিকেল আৰ্টিষ্ট আমি প্ৰডিউচ কৰি পেলাই উই হেভ টু এষ্টাব্লিছ ডেম আমি সিহঁতক এটা প্লেটফৰ্ম এটা দেখুৱাব লাগিব যে থ্ৰু দিছ আৰ্ট ফৰ্ম ইউ কেন অলছ' হেভ লিভ এজ এ প্ৰফেশ্যন সেইটো এটা খুব ডাঙৰ চেলেঞ্জ এটা হৈ আছে এতিয়া এট প্ৰেজেণ্ট কাৰণ কিয় ৰিয়েলিটি শ্ব' যিখিনি আহে তাতেও ক্লাছিকেল আৰ্টিষ্ট আছে ক্ৰিয়েটিভ ডান্সাৰ্ছো আছে কিন্তু যিসকল পেৰেণ্টছে যদি ভাবে যে মই মোৰ ল'ৰা বা ছোৱালীক শিকাম তো ৰিয়েলিটি শ্ব'টো টাৰ্গেট কৰি পেলাই যাতে নিশিকায় কাৰণ ৰিয়েলিটি শ্ব'ত যিসকল আহিছে তেখেতসকলেতো বহুত সাধনা কৰি বহুত বছৰৰ পৰা কৰি পেলাই আহিছে যে ৰিয়েলিটি শ্ব'ত নামিম বুলি শিকি অহা নাইতো দে আৰ লাৰ্ণিং বিকজ দে আৰ পেচনেট এবাউট ইট আৰু সেইকাৰণে ভালকৈ শিকি আহি পেলাই দে কুড লেণ্ড আপ দেৰ চ' যিসকল পেৰেণ্টছে ভাবে যে নিজৰ ল'ৰা বা ছোৱালীক ইণ্ডিয়ান ক্লাছিকেল ডান্স আৰ্ট মিউজিক শিকাম চ' প্লিজ ডু নট টাৰ্গেট অনলি এট দ্য ৰিয়েলিটি শ্ব' কি ৰিয়েলিটি শ্ব'ত লেণ্ড আপ কৰিবৰ কাৰণে মই সেইখিনি শিকাম সেইখিনি তৈয়াৰীৰ কাৰণে দে হেভ টু আণ্ডাৰগো লট মেনি ফেজেছ সিহঁতৰ সিমানখিনি পেচেঞ্চ থাকিব লাগিব সিমানখিনি ডেডিকেশ্যনছ থাকিব লাগিব সিমানখিনি ডিচিপ্লিন থাকিব লাগিব আৰু এইখিনি আৰ্ট এণ্ড কালচাৰ শিকাৰ পিছত বহুত হেৰি গুণো বাঢ়ে ল'ৰা ছোৱালীৰ ভিতৰত যেনেকৈ বডিলি কাইনেষ্টেটিক ইণ্টেলিজেঞ্চ বাঢ়ে বডি স্মাৰ্টনেছ বাঢ়ে গ্ৰছ মটৰ স্কিলছ বাঢ়ে দে আৰ ভেৰি ফ্লুৱেণ্ট ইন এক্সপ্ৰেছিং ডেমছেলছ ইণ্ট্ৰ'ভাৰ্টনেছটো একদম কমি যায় দে ভেৰি এক্সট্ৰ'ভাৰ্টেড দে আৰ ভেৰি ক্ৰিয়েটিভ থট প্ৰচেছখিনি বাঢ়ে চ' বহুতখিনি প্লাছ পইণ্টছ আছে আৰু এইখিনি যদিও এট দ্য লেটেষ্ট ষ্টেজ যেতিয়া ক্লাছ 8 বা 9 পাই যায় দে আৰ কেৰিয়াৰ ফ'কাছড হৈ যায় যদি কেতিয়াবা কোনোবাই ভাবে যে এজ এ প্ৰফেশ্যন উই কাণ্ট কণ্টিনিউ কিন্তু এজ এ পেচন যদি এজ এ ইফ দে কণ্টিনিউ থ্ৰু আউট দ্য হোল লাইফ তো বহুতখিনি ডেভেলপমেণ্ট সিহঁতৰ ভিতৰত আহি যায় নিশ্চয় আৰু বহুতো কথা পাতিম জানিবলগীয়া আৰু বহুতো কথা আছে কিন্তু বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে পুনৰ উভতি আহিম আৰু পাতিম আমাৰ আজিৰ অতিথিৰ সৈতে আৰু বহুতো কথা গতিকে কলৈ কোনা যাব চাই থাকক মাধুৰিমা
পিছত পুনৰ স্বাগতম জনাইছো আৰু অনুষ্ঠানটিৰ আজি আমি কথা পাতি আছো কোৰিওগ্ৰাফাৰ কালচাৰেল এক্টিভিষ্ট তথা ৰাইটাৰ প্ৰণামী ভাগৱতীৰ হৈতে আহকৰ হৈতে পুনৰ কথা পাতো হয় আৰু মালদ্বীপছ লগতে বা বিভিন্ন দেশৰ কথা আমি পাতি আছিলোঁ মালদ্বীপছত প্ৰায় আপুনি এক বছৰ কাল পাৰ কৰিছে গতিকে তাত নিশ্চয়কৈ ষ্টেজ পাৰফৰ্মেন্স বা আন আন দেশতো ষ্টেজ পাৰফৰ্মেন্সৰ কথা আহে যিহেতু আপুনি কোৰিওগ্ৰাফাৰ ষ্টেজ কোৰিওগ্ৰাফী ইজ এ কোৱাইট ডিফাৰেণ্ট থিং গতিকে কেনেকুৱা কেনেকুৱা ধৰণৰ কি কি কথাত গুৰুত্ব দিবলগীয়া হয় ষ্টেজ কোৰিওগ্ৰাফী কৰোঁতে ষ্টেজ কোৰিওগ্ৰাফীৰ কাৰণে আমি মেইনকৈ গুৰুত্ব দিব লাগে যে আমি কেনেকৈ ষ্টেজখন কিমানখিনি আমি কাভাৰ আপ কৰিম আৰু সেই কাভাৰ আপত হওঁতে আমাৰ যদি কিবা ডান্স বেলেট কৰোঁ ইফ ইটছ নট এ কম্পজিশ্যন যদি এটা এণ্টায়াৰ ডান্স বেলেট হয় তাৰ স্ক্ৰিপ্টৰ ওপৰত আমি মন দিব লাগিব আৰু যিসকল যদি আমি এটা ডান্স বেলেট কৰোঁ তাতে আমাৰ কষ্টিউমছ আহিব আমাৰ মেকআপ আহিব হেডগিয়াৰ আহিব এণ্ড হাউ ইউ গোইং টু এক্সিকিউট আৰু যদি আমাৰ হাতত ছজন ডান্সাৰ আছে সেই ছজন ডান্সাৰেদি আমি এণ্টায়াৰ ষ্টেজত আমি কেনেকৈ কাভাৰ আপ কৰিম আমি প্ৰপছ ইউজ কৰিম নেকি তাতে বা আমি লাইটিঙৰ এফেক্টখিনি কেনেকৈ ইউজ কৰিম কাৰণ এইটো ইটছ এণ্টায়াৰলি ভিজুৱেল থিং তো ভিজুৱেলি এইটো এপিল কৰিব লাগিব মানুহক চ' দিজ আৰ দ্য কি পইণ্ট দেট উই হেভ টু ইউ ন' কিপ এ ট্ৰেক অফ আৰু ষ্টেজ পাৰফৰ্মেঞ্চৰ সময়ত হোৱা কিবা ভাল অভিজ্ঞতা বা বেয়া কিবা এক্সপিৰিয়েঞ্চ এনেকুৱা কিবা আছে নেকি ভাল এক্সপিৰিয়েঞ্চে আছে যেতিয়া আমি জাৰ্মানীত কৰিছিলোঁ পাৰফৰ্মেঞ্চ জাৰ্মানী ইণ্ডোৰ জাৰ্মান কালচাৰেল এক্সচেঞ্জ প্ৰগ্ৰেম আছিলে তেতিয়া যিটো তাৰে ইণ্ডিয়ান হাই কমিশ্যন ৱাজ অলছো এছ'চিয়েটেড আৰু তাতে আমি জাৰ্মান ব্ৰাছ বেণ্ড আহিছিলে আমাৰ ইণ্ডিয়াত সেইটো সেই জাৰ্মান ব্ৰাছ বেণ্ডটোৰ লগত আমি কলাবৰেট কৰি পেলাই আমি ফিউজন কৰিছিলোঁ ইণ্ডিয়ান থিমছবিলাক লৈ পেলাই তাতে আমি বিহু কৰাইছিলোঁ আৰু ইণ্ডিয়ান থিম লাইক হোলী আমি কৰাইছিলোঁ আৰু কিছুমান ফুড ৱৰ্কছ বা পিউৰত যিখিনি আমি কথকত মেইনলি কৰোঁ চ' ডেট ফিউজনটো আমাৰ সেনেকুৱা হৈছিলে আৰু আমি আৰু বহুত কৰিঅ'গ্ৰাফিজ কৰিছোঁ ৰিলেটেড লাইক কথকটো আমি বেলেগ বেলেগ ফৰ্মৰ লগত আমি ফিউজ কৰিছোঁ যেনেকৈ আমি বিহুৰ লগত কৰিছিলোঁ বিহু বাৰে বৰণীয়া বিহু আৰু কথকৰ আপোনালোকে ফিউজন কৰিছিলে গতিকে সেইটো কেনেকুৱা তাৰে বাসিন্দাসকলে কেনেকুৱা পাইছিলে খুব ভাল পাইছিলে আমি এইটো এষ্টাব্লিছ কৰিছিলোঁ ডুবাইত বিহুটো আৰু কথকটো সেইটো ফিউজ কৰোঁতে আমি বিহুৰ কি পইণ্টছবিলাক আমি নোট ডাউন কৰিছিলোঁ যে বাহিৰত বিহু বুলি ভাবিলে আমি যিখিনি বহাগত নাচোঁ অকল সেই নাচটোৱে বুজে কিন্তু বিহু ইজ এণ্টায়াৰলি ডিফাৰেণ্ট ফৰ আমাৰ কাৰণে আমি তিনিটা বিহু মানো কাতি হওক মাঘ হওক আৰু বহাগত গতিকে সেই বিহু বাৰে বৰণে আমি এই তিনিটা বিহুৰে গোটেইখিনি ইলাবৰেটলি আমি দেখুৱাইছিলোঁ থ্ৰু ডান্স মুভমেণ্টছ হুঁচৰি গোৱাটো হওক বা আকাশ বন্তি তুলসী তলত চাকি দিয়াটো হওক এই গোটেইখিনি এনেক্টমেণ্ট যেনেকৈ আমি ভোজ হওক আমি পূৰা গছ কাটোঁ ভোজৰ কাৰণে মাছ ধৰোঁ সেইখিনি আমি একদম ৰান্ধি পেলাই সেই মাঘৰ সেই হেৰিখিনি ফিষ্টখিনি ডেট ৱাজ অলছ' শ্বোন চ' বিহু বাৰে বৰণীয়াটো এণ্টায়াৰলি এইটো জয়ন্তৰ কনচেপ্ট হয় আৰু বিহু বাৰে বৰণীয়া আমি তিনিটা বিহু পূৰা আমি কেনেকৈ আমি হেৰি কৰোঁ চেলিব্ৰেট কৰোঁ সেইখিনি দেখুওৱা হৈছিলে গতিকে তেনেকুৱা ধৰণৰ কথা বহুতো কাম কৰিছে আপোনালোকে আৰু এতিয়া আহোঁ আম্ৰপালি ছ'চাইটিৰ বিষয়টোলৈ গতিকে সেয়া কেতিয়া ফৰ্ম হ'ল আৰু কি কি কাম কৰি আছে আপোনালোকে তাৰ জৰিয়তে জনাব নেকি মই মালদ্বীপছত থাকোঁতে আম্ৰপালিৰ ইনিচিয়েটিভ লৈছিলোঁ তাতে থাকোঁতে মই আম্ৰপালি অনলাইন মেগাজিনখন লঞ্চ কৰিছিলোঁ য'ত বেলেগ বেলেগ ষ্টুডেণ্টছ হওক বা আৰ্টিষ্ট হওক সিহঁতে আহি পেলাই নিজৰ যিখিনি ৰিপৰ্টিং হয় বা নিজৰ ৰাইট আপ বা ফিচাৰ্ছ হয় সেইখিনি সিহঁতে আপলোড কৰে তাতে আৰু ইয়াতে মই যেতিয়া যোৱা বছৰ আহিলোঁ চ' আম্ৰপালি ছ'চাইটিখন ফাউণ্ড কৰিলোঁ আম্ৰপালি ছ'চাইটিৰ মেইন কি পইণ্ট হৈছে আৰ্টিষ্টিক ছাষ্টেইনেবিলিটি যে আৰ্টটো আমি প্ৰিচ কৰোঁ আৰ্টটো আমি টিচ কৰোঁ ইনষ্টিটিউশ্যন বা নিজৰ ৱৰ্কশ্বপছ বা কনচাৰ্টছবিলাক কৰি পেলাই আমি প্ৰিচ কৰোঁ বা এই আৰ্টটো আমি কেনেকৈ ছাষ্টেইন কৰি ৰাখিব পাৰোঁ ছাপ'জ কাৰোবাৰ বিয়া হৈ গ'ল বা কোনোবাই কিবা কাৰণত কণ্টিনিউ কৰিব নোৱাৰিলে এজ এ প্ৰফেশ্যন চ' আমি সিহঁতক সদায় এইটো মটিভেট কৰোঁ যে কণ্টিনিউ ইট এটলিষ্ট এজ এ পেশ্যন পেশ্যন হিচাপে লৈ পেলাই বা সিহঁতে কেতিয়াও ধৰক পাৰফৰ্মেঞ্চেছ দিয়া নাই হাউছ ৱাইফ হওক বা বহুত বছৰ হৈ গ'ল ল'ৰা ছোৱালী ডাঙৰ হ'ল এতিয়া কৰিব কৰা নাই কিবা কাৰণত চ' সেই সেনেকুৱা ধৰণৰ গ্ৰুপছবিলাকক আমি ইনভল্ভ কৰাওঁ ডান্স বেলেডৰ কাৰণে এক্সপ্ৰেছিভ কম্পজিশ্যনছৰ কাৰণে তাকে যাতে আৰ্টটো সিহঁতে নিজৰ মাজত জীয়াই ৰাখে নিশ্চয় আমি কথা পাতিম আৰু এই বিষয়ে বহুতো জানিবলগীয়া আছে পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতেই পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা
বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছো অনুষ্ঠানটিত আজি আমি কথা পাতি আছো কোৰিঅগ্ৰাফাৰ কালচাৰেল এক্টিভিষ্ট তথা ৰাইটাৰ প্ৰণামী ভাগৱতীৰ সৈতে আহকৰ সৈতে আমি পুনৰ কথা পাতো হয় আমি আমৰপালি সোসাইটিৰ বিষয়ে কথা পাতি আছিলো আৰু কেনকা কেনকা ধৰণৰ পদক্ষেপ আপোনালোকে লৈছে আমাৰ দুটা মেইন মিছন আছে আৰ্টিষ্ট লাইফ এণ্ড লোকেল টু গ্লোবেল আৰ্টিষ্ট লাইফত আমি কনচেনট্ৰেট কৰোঁ আণ্ডাৰ প্ৰিভিলেজ চিলড্ৰেন বা অৰফেন হওক সিহঁতক আমি ফ্ৰী ট্ৰেইনিং দিয়াই পেলাই উই ৱান্ট টু গিভ দেম আ ষ্টেজ যাতে সিহঁতে এটা ফিউচাৰ দেখা পায় তাতে দে কেন ষ্টাৰ্ট আৰ্নিং এণ্ড অলছো উই কেন ইফ ইউ কেন প্ৰমোট দেম স্কলাৰশ্বিপছৰ কাৰণে আৰু বাকী ফাৰ্ডাৰ ট্ৰেইনিঙৰ কাৰণে যাতে আমি সিহঁতক বাহিৰতো পঠাব পাৰোঁ আমি সিহঁতক যাতে প্ৰমোট কৰিব পাৰোঁ আৰু নেক্সট ষ্টেপ ইজ লোকেল টু গ্ল'বেল যি আমাৰ লোকেল ক্ৰাফ্টমেন আছে আৰ্ট এণ্ড ক্ৰাফ্ট কৰা লোকেল আৰ্টিষ্ট আছে বা লোকেল ডান্সাৰ্ছ হওক ছিংগাৰ্ছ হওক সিহঁতক আমি যাতে এটা ইণ্টাৰনেশ্যনেল প্লেটফৰ্ম দিব পাৰোঁ বহুত নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল বাহিৰলৈ যাতে আমি লৈ যাব পাৰোঁ এক্সচেঞ্জ প্ৰগ্ৰেমছ যাতে কৰাব পাৰোঁ দিজ আৰ দ্য টু মেইন মিছনছ আম্ৰপালি আৰু মই অলৰেডি মই কৈছোঁ আগতে যেতিয়া যিটো আমাৰ আৰ্টিষ্ট ছাষ্টেইনেবিলিটি যাতে আমি স্কুলছ এণ্ড ইনষ্টিটিউশ্যনছবিলাকত গৈ পেলাই ইণ্টাৰেষ্টেড ষ্টুডেণ্টছবিলাকক যাতে আমি আৰু মটিভেট কৰিব পাৰোঁ চ' দেট দে কেন টেক ইট আপ এজ এ প্ৰফেশ্যন আৰু এই ফিল্ডত যাতে নামি যাব পাৰোঁ কোনোবা যদি ভাল ডান্সাৰ নহয় যে they don't have to be demotivated aur bahut options ase if they are good writer hiyata dhuniyake kitap uliabo pare ba likhibo pare ba cultural journalist hobo pare there are many options they can take up to aru nichoy ei khetrot gaoye bhuye amar bahut enuka cultural fielder hote jorito byakti hokol ase ba ichhuk nritya shilpi ase je tenuke ei khetrot ba classical dancer khetrot ba onnoyno holir khetrot kiba koribole bisare gotike tene khetrot apnalke kiba initiative loise niki guwahatir pra okonman bahirot ulai goi pla gaor suke kune kiba koribo আমি অলৰেডি তেনেকুৱা ষ্টেপছ লৈছোঁ এতিয়া আমি নলবাৰী আৰু লখিমপুৰ আৰু আপোনাৰ ভিতৰৰ যিখিনি জাগা মাজুলী আৰু আপোনাৰ যোৰহাটৰ এই চাৰিটা জাগা আমি অলৰেডি আমাৰ প্লেনত আছে যাতে আমি ভিতৰৰ সেই আৰ্টিষ্টবিলাকক আমি যাতে শিকাব পাৰোঁ আৰু সিহঁতক যাতে আমি ষ্টেজ এটা দিব পাৰোঁ ৱৰ্কশ্বপ যাতে কৰাব পাৰোঁ আৰু আমাৰ টাইম টু টাইম আমি যাতে তেনেকৈ ট্ৰেইনিং দি থাকিব পাৰোঁ আৰু আমি যিখিনি কনচাৰ্টছ বা ইভেণ্টছবিলাক পাতোঁ আৰু আমি যিখিনি পাৰ্ট লওঁ বা উই আৰ ইনভাইটেড তেখেতসকলকো যাতে আমি তাতে পাৰ্টিচিপেট কৰাব পাৰোঁ দিজ এটা ছ'ল মটোজ আৰু অকল এটা ফৰ্মতে কনচেনট্ৰেট নকৰাই পেলাই আমি ডান্সটো কি বস্তু ডান্সটো লৈ পেলাই আমি কি কি কাম কৰিব পাৰোঁ বা মিউজিকটো লৈ পেলাই আমি কি কি কাম কৰিব পাৰোঁ আমাৰ কিছুমান প্ৰডাকশ্যনছ ওলাব এভৰি ইয়েৰ ভিডিঅ' প্ৰডাকশ্যনছ এণ্ড অডিঅ' প্ৰডাকশ্যনছ তাতেও যাতে আমি তেখেতসকলক পাৰ্টিচিপেট বা পাৰফৰ্মেন্স দিয়াব পাৰোঁ এইবিলাকৰ ওপৰত আমি কাম কৰি আছোঁ এতিয়া কৰ্মসংস্থাপনৰ ওপৰতো কাম কৰি আছে নিযুক্তি দিয়াৰ ক্ষেত্ৰত উই কেন প্ৰমোট যে আমি যিখিনি অৰ্গেনাইজেশ্যনছ বা বডিবিলাকৰ লগত আমি যেনেকৈ কলাবৰেট কৰিম আমাৰ কনচাৰ্টৰ থ্ৰুদি দে কেন অলছো হেভ অ পাৰ্ট অফ আৰ্নিং যে সেইখিনি সেইখিনি ওপৰত আমি কাম কৰি আছোঁ আৰু যেতিয়া সিহঁতৰ কোৰ্চেছবিলাক আমি কাভাৰ আপ কৰাব পাৰিছোঁ সিহঁতৰ চিভিবিলাক যাতে আমি স্কুলছবিলাকক আমি নিজে যাতে হেৰি দিব পাৰোঁ প্ৰমোট দিব পাৰোঁ চিভি ৰেজিউমেবিলাক এষ্টাব্লিছ কৰিব পাৰোঁ যে ইণ্টাৰ্ণ ইফ দে আৰ ছিলেক্টেড দে কেন ষ্টাৰ্ট আৰ্নিং দে কেন ৱৰ্ক ফ্ৰম দেয়াৰ নিশ্চয় খুব সুন্দৰ পদক্ষেপ আৰু ফিউচাৰ প্লেন কি কি আছে ভৱিষ্যতে আৰু কেনেকুৱা কেনেকুৱা ধৰণৰ পৰিকল্পনা কৰিছে নিজৰ ক্ষেত্ৰত হওক বা আম্ৰপালি ছচাইটিৰ ক্ষেত্ৰত কেনেকুৱা কেনেকুৱা কি কি পদক্ষেপ ফিউচাৰ প্লেন বহুত আছে যিখন অনলাইন মেগাজিন আছে সেইখন মোৰ ইচ্ছা যে অলৰেডি মই ৱৰ্ক অন কৰি আছোঁ এইটো প্ৰিণ্টলৈ অনা টেবলয়েড এখন উলিওৱা মাহেকত দুবাৰকৈ ফৰ্টনাইটলি আৰু তাৰপিছত ইয়াৰলি আমি অলৰেডি আমি কিমেৰা বুলি এটা ইণ্টাৰ স্কুল কম্পিটিশ্যনছ পাতোঁ য'ত আমি ডিবেট হওক ফিচাৰ ৰাইটিং হওক বা ডান্স গ্ৰুপ ডান্স কৰিঅগ্ৰাফি হওক বা ভ'কেল ছিংগিং বা গ্ৰিটিং কাৰ্ড মেকিং এইবিলাকৰ ওপৰত আমি ইণ্টাৰ স্কুল কম্পিটিশ্যনছবিলাক পাতোঁ কিমেৰা এইটো বছৰ ইট ইজ এ ছেকেণ্ড ইয়াৰ আৰু আমি এটা কালচাৰ কলোকিয়াম বুলি আমি এটা অৰ্গেনাইজ কৰোঁ য'ত নিজৰ ফিল্ডৰ লেজেণ্ডেৰী আৰ্টিষ্ট দে কাম এণ্ড দে স্পীক আপ অন দেয়াৰ অ'ন আৰ্ট সিহঁতৰ নিজৰ কষ্টখিনি হওক যিখিনি ষ্ট্ৰাগল গ'ল বা সিহঁতে কেনেকৈ কেনেকৈ ষ্টেপছ ল'ব আৰু তেখেতসকলে যিখিনি পলিচি মেকিং ইজ এ মেজৰ পাৰ্ট ইন আ প্ৰফেশ্যন যে গভৰ্ণমেণ্টৰ পলিচি মেক কৰে যে সেইখিনিতে কি কি হ'লে ভাল হ'ব যে সেনেকুৱা যিখিনি লেকচাৰ দিয়ে আমি সেইখিনি ডাইৰেক্টলি টু ডিফাৰেণ্ট অৰ্গেনাইজেশ্যনছ আমি সেইখিনি পঠাই দিওঁ মে বি যেতিয়া সিহঁতৰ পলিচিছবিলাক হেৰি কৰিব এক্সিকিউট কৰিব বা অলপমান তাতে বদলাব মে বি এই স্পীচবিলাক চাগে অলপমান কামত আহিব আৰু আমি আৰু এটা ইভেণ্ট এটা আমি ষ্টাৰ্ট কৰিম আম্ৰপালি কালচাৰ বুলি সেইটো আমি ভাবি আছোঁ মে বি মাৰ্চ অৰ এপ্ৰিল আমি এইটো হেৰি কৰিম ডেটছ গইং টু বি আ টু অৰ থ্ৰী ডেজ ফেষ্টিভেল চ' সেইবিলাকৰ ওপৰত আমি কাম কৰি আছোঁ নিশ্চয় বহুতো সুন্দৰ পদক্ষেপ আমাৰ ফালৰ পৰাও শুভেচ্ছা জাচিছোঁ নিশ্চয় আপোনালোকে সকলোৱে এই ক্ষেত্ৰত খুবেই আগুৱাই যাব আৰু সফল হ'ব বুলি আশা ৰাখিছোঁ অনুষ্ঠানটিলৈ অহাৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ থেংক ইউ ছ' মাছ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি নৃত্যশিল্পী প্ৰণামী ভাগৱতী তেওঁৰ পৰা বহুতো কথা তেওঁৰ জীৱনৰ সম্পৰ্কে নজনা কথা জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখা আজিলৈ এইখিনিতে সামৰণি মাৰিব লাগিব আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে মাই আৰটেল এপ আই এছ এল ছিজন 3 ছানফ্ৰেছ ডেৰী ৱাইটনাৰ
স্কেল প্লাস শ্যাম্পু লিয়া আগরবত্তি শক্তিশালী আর সুস্থ শরীরের আয়ুরুইন নিউট্রিগ্রেন টিভিএস আপাচি আর টি আর আর সাইকেল পিওর আগরবত্তি।